এই সংবাদমেল আমি বিশেষভাৱে আয়োজন কৰিছো। অসমৰ সমাজ জীৱনত মই বহু দীঘলীয়া সময় ছাত্ৰ সন্থাৰ পবিত্ৰ মঞ্চত থাকি বিভিন্ন ধৰণৰ সেৱা আগবঢ়াবৰ কাৰণে মই প্ৰয়াস কৰি আহিছিলোঁ। বিভিন্ন জাতীয় জীৱনৰ চিন্তা পৰিকল্পনা, জাতীয় আদৰ্শ অসমৰ সমাজ জীৱনক কেনেকৈ শক্তিশালীভাৱে আগবঢ়াই লৈ যাব পাৰি সেই সম্পৰ্কত বিভিন্ন ধৰণৰ কাম কাজ, বিভিন্ন ধৰণৰ চিন্তাৰে সমাজখনক আগবঢ়াই লৈ যাবৰ কাৰণে মোৰ ফালৰ পৰা বিনম্ৰভাৱে মই প্ৰয়াস কৰিছিলোঁ। গতিকে এই সমগ্ৰ চিন্তা ছাত্ৰ সন্থাৰ মঞ্চত দিন ৰাতি একাকাৰ কৰি দিয়াৰ পাছত এতিয়া ছাত্ৰ সন্থাৰ পবিত্ৰ মঞ্চ মই ত্যাগ কৰিলোঁ। আৰু এই মঞ্চখন ত্যাগ কৰাৰ পাছতে মই মোৰ চিন্তা দৃষ্টিভংগী ইতিমধ্যে স্পষ্ট ৰূপত প্ৰকাশ কৰিছোঁ যে মোৰ আদৰ্শ, মোৰ চিন্তা, মোৰ দৃষ্টিভংগী, মোৰ জাতীয় চেতনা, মোৰ জাতীয় দৰ্শনৰ কোনো পৰিৱৰ্তন নহয়, আহি থাকিবলগীয়া মোৰ যাত্ৰাটোত। আৰু এই যাত্ৰাটো কেৱল মাত্ৰ মোৰ ব্যক্তিগত জীৱনৰ যাত্ৰা বুলি কোৱা খোজা নাই, ইয়াক মই অসমৰ জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত আগবাঢ়িব লগা যাত্ৰা হিচাপে মই পৰিগণিত কৰিছোঁ বা মই সেইটো অনুভৱ কৰোঁ। গতিকে আজি এই মুহূৰ্তত মই সমগ্ৰ অসমৰ বিভিন্ন ব্যক্তিৰ লগত আলোচনা বিলোচনা কৰি বিশেষকৈ সৌধ অসম ছাত্ৰ সন্থাৰ মোৰ যিটো আগৰ পৰিয়াল আছিল, পৰিয়ালৰ কৰ্মকৰ্তা বিষয়ববীয়া, মোৰ সন্মানীয় শিক্ষাগুৰু, মোৰ পৰামৰ্শদাতা যিসকল আছে, যিসকল বিশিষ্ট বুদ্ধিজীৱী আছে, আমাৰ সংবাদ জগতৰ লগত জড়িত হৈ থকা যিসকল আমাৰ অতি স্বনামধন্য যিসকল সাংবাদিক বা যিসকল সংবাদ সেৱাৰ লগত জড়িত হৈ থকা যিসকল ব্যক্তি আছে, সকলোৰে লগত আলোচনা বিলোচনা কৰাৰ পাছত আৰু অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ যি আৱেগ অনুভূতি, ৰাইজৰ মাজত থাকি ৰাইজৰ লগত কথা বতৰা পতাৰ পিছত মই জাতীয় জীৱনৰ যিটো মোৰ যিটো চিন্তা, যিটো ধাৰা, সেইটো আগবঢ়াই লৈ যাবৰ কাৰণে মই চিন্তা চৰ্চা কৰিছোঁ। আৰু তাৰ লগে লগে বিভিন্ন সময়ত আপোনালোকে জানে যে আমি জাতীয় বিষয়বোৰ উত্থাপন কৰি আহিছিলোঁ, জাতীয় জীৱনত বিকল্পহীনতাৰ পৰিৱেশ, এটা সাম্প্ৰদায়িকতাৰ পৰিৱেশ সমন্বয় বিঘ্নিত কৰি সমাজখনক থানবান কৰি দিয়াৰ এটা অপচেষ্টা, আমাৰ অধিকাৰ প্ৰতিষ্ঠা কৰাৰ চিন্তা, প্ৰভুত্ব আৰু আধিপত্য অক্ষুণ্ণ ৰখাৰ প্ৰয়াস, আত্মনিয়ন্ত্ৰণ কেনেকৈ আগবঢ়াই লৈ যাম সেই সম্পৰ্কীয় চিন্তা, উঠি অহা নতুন প্ৰজন্মৰ শিক্ষা, তেওঁলোকৰ সংস্থাপনৰ চিন্তা, এইবোৰ সকলো ধৰণৰ কথা বতৰাক মূল বিষয় হিচাপে লৈ সমাজ সংস্কৃতি, জাতীয় অৰ্থনীতিৰ বৰভেটি, এইবোৰ কেনেকৈ সুদৃঢ় কৰিব পাৰি সেই সম্পৰ্কত আমাৰ সামাজিক গণ আন্দোলনৰ পিছত আমাৰ এটা লজিকেল যিটো কনক্লুজন, এটা যুক্তিপূৰ্ণ সমাধানৰ দিশত আগবাঢ়ি যাবলৈ গণতান্ত্ৰিক ব্যৱস্থাত যি বিষয়ত আমি অংশগ্ৰহণ কৰিব লাগে সেই বিষয়টোত আমি আহি থাকিবলগীয়া দিনসমূহত জড়িত হোৱাৰ কাৰণে, ৰাজনৈতিক পথাৰত জড়িত হোৱাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ। বিভিন্ন সময়ত বিভিন্ন আলোচনা বিলোচনা পৰ্যালোচনা হৈছিল। অসমৰ বিভিন্ন প্ৰান্তলৈ যাওঁতে আমাৰ সাংবাদিক যে কি কৰিব, ৰাজনৈতিক ক্ষেত্ৰলৈ যাব নেকি বা কেনেকুৱা ধৰণৰ চিন্তা পৰিকল্পনা আছে, মই কৈছিলোঁ যে মই খুব সোনকালে মই সেই সম্পৰ্কত মোৰ ৰাজহুৱা বক্তব্য আগবঢ়াম। গতিকে আজি এই পবিত্ৰ ক্ষণত সমগ্ৰ অসমৰ প্ৰতিগৰাকী ব্যক্তি, প্ৰতিগৰাকী জনগণৰ প্ৰতি মই শ্ৰদ্ধা নিবেদন কৰি, শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি মই ক'ব খুজিছোঁ যে মই 16-17 তাৰিখে অসম জাতীয় পৰিষদৰ যি ৰাজনৈতিক অভিৱৰ্তন আছে, এই ৰাজনৈতিক অভিৱৰ্তনত মই অসম জাতীয় পৰিষদত যোগদান কৰিম। গতিকে এই কথা মই আজি সংবাদমেলৰ যোগেদি সমগ্ৰ অসমৰ ৰাইজক মই মোৰ চিন্তা, মোৰ আহি থাকিবলগীয়া দিনৰ যিটো যাত্ৰা, এই যাত্ৰা সম্পৰ্কত মই উল্লেখ কৰিছোঁ। মই ক'ব খুজিছোঁ যে মোৰ আগন্তুক দিনৰ এই চিন্তাৰ লগত অসমৰ মানুহৰ বিগত সময়ছোৱাত দেখা দিয়া যিটো পৰিৱেশ, মানুহৰ সংকটত কা বিৰোধী গণ আন্দোলনৰ সময়ত মানুহে দেখা আগ্ৰাসী চিন্তাৰ যিটো ভয়াৱহতা, প্ৰভুত্ববাদী আধিপত্যবাদী সাংস্কৃতিক আগ্ৰাসন, তাৰ লগে লগে ধৰ্মীয় উন্মাদনা, ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি, তাৰ লগে লগে সাম্প্ৰদায়িক বিষবাস্পয়ে হাতাম পুৰুষীয়া ঐক্য সমন্বয় সম্প্ৰীতি বিঘ্নিত কৰি সমাজক থান বান কৰি দিবৰ কাৰণে যি প্ৰয়াস অব্যাহত ৰাখিছে, আমাৰ অধিকাৰ
আমার রাজনৈতিক অধিকার, আমার সামাজিক সুরক্ষা যি সময়ত সংকটত পৰিছে, সেই সময়ত আমি সমাজখনক আমি কেনেকৈ পৰিত্ৰাণ কৰিব পাৰোঁ বা সমাজখনক আমি কেনেকৈ সুৰক্ষিত কৰিব পাৰোঁ, সেই চিন্তা অসমৰ ৰাইজৰ মাজত আছে, অসমৰ জনগণৰ মাজত আছে। তাৰ লগে লগে অসমৰ মানুহৰ মাজত ৰাজনৈতিক বিকল্পহীনতাৰ এটা পৰিৱেশ। গতিকে তেনেকুৱা এটা সময়ত মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ, মই আত্মপ্ৰত্যয়েৰে ক'ব খোজোঁ, কেৱল মাত্ৰ আপোচবিহীন জাতীয়তাবাদে বা আপোচবিহীন আঞ্চলিক ৰাজনৈতিক দৰ্শনেহে অসমৰ জাতীয় জীৱনৰ সকলো সমস্যাৰ সমাধান কৰিব পাৰিব। বিগত সময়ছোৱাত সামাজিক ক্ষেত্ৰখনত বা এই সংগ্ৰামী ধৰাটোত আমি এই বিষয়সমূহ, অসমৰ জাতীয় জীৱনৰ যিবোৰ ৰাজনৈতিক যিবোৰ বিষয়, অধিকাৰ সম্পৰ্কীয় বিষয়, আত্মনিয়ন্ত্ৰণৰ প্ৰশ্ন, অসম চুক্তি আখৰে আখৰে পালন কৰাৰ যিবোৰ বিষয়, অসম চুক্তিৰ 6 নম্বৰ দফাৰ যোগেদি সাংবিধানিক ৰক্ষা কবচ আমি পোৱাৰ যিটো চিন্তা বা এইটো অধিকাৰ সাব্যস্ত কৰাৰ যিটো বিষয়, অসমৰ খিলঞ্জীয়া জাতিসত্তাসমূহৰ তেওঁলোকৰ অধিকাৰ নিয়ন্ত্ৰণ, তেওঁলোকৰ ভাষা কৃষ্টি সংস্কৃতিৰ সুৰক্ষা, আনকি ভাৰত বাংলাদেশ সীমান্ত চিল কৰা, তাৰ লগে লগে বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ তেওঁলোকৰ অধিকাৰ সুৰক্ষিত কৰা, আন্তঃৰাজ্যিক সীমা সমস্যা ঠিক কৰা, তাৰ লগে লগে বিভিন্ন আন্তঃৰাজ্যিক সীমা সমস্যা সমাধান কৰা, এই সকলো ধৰণৰ যিবোৰ বিষয় উত্থাপন কৰি অহা হৈছিল, এইবোৰ বিষয়ত আমি ৰাজনৈতিকভাৱে এই বিষয়সমূহ সমাধান কৰিবৰ কাৰণে ৰাজনৈতিক যিটো অদূৰদৰ্শিতা চৰকাৰসমূহৰ, পলিটিকেল যিটো ইনজাষ্টিছ, এইবোৰৰ সন্মুখীন বাৰে বাৰে হৈ আহিছিলোঁ। বিষয়বোৰ আমি ৰাজনৈতিক বিষয়সমূহ আমি সামাজিক গণ আন্দোলনৰ যোগেদি এটা প্ৰেছাৰ গ্ৰুপ হিচাপে, এটা এপলিটিকেল ছাত্ৰ সংগঠন হিচাপে, এটা জাতীয় অনুষ্ঠান হিচাপে সমগ্ৰ অসমৰ প্ৰেক্ষাপটত বা ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত এই বিষয়সমূহ আমি উত্থাপন কৰিছিলোঁ। কিন্তু দেখা পোৱা গ'ল যে এই বিষয়সমূহ আজিও সমাধান হোৱা নাই। সকলো ধৰণৰ সমস্যা, বান গৰাখহনীয়াৰ সমস্যা, অৰ্থনৈতিক অনগ্ৰসৰতা, ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকৰ ভাল শিক্ষা বা শৈক্ষিক যিবোৰ সমস্যা আছে, সমাধানৰ উপায় তেওঁলোকৰ আত্মসংস্থাপন, তেওঁলোকৰ স্বনিয়োজন, তাৰ লগে লগে বিভিন্ন ধৰণৰ অৰ্থনৈতিক বিষয়সমূহত চিনাক্তকৰণ কৰি প্ৰতিটো বিষয়ে অৰ্থনৈতিক বিষয়ক আগবঢ়াই লৈ যাবৰ কাৰণে চিন্তা, ছাত্ৰ ছাত্ৰীসকলৰ, যুৱক যুৱতীসকলৰ তেওঁলোকৰ উৎপাদনশীল চৰিত্ৰ, প্ৰডাক্টিভ কেৰেক্টাৰ ডেভেলপ কৰিবৰ কাৰণে কৰা প্ৰয়াস, এই সকলো ধৰণৰ যিবোৰ অভাৱ, এইবোৰ ৰাজনৈতিক যিটো ইনজাষ্টিছ বা ৰাজনৈতিক অদূৰদৰ্শিতা, ৰাজনৈতিক অক্ষৰ সম্পৰ্কত আজিও আমি এই বিষয়সমূহ আমি এটা সমাধান সূত্ৰ পোৱা নাই, বা এই বিষয়সমূহৰ যিটো উত্তৰ বা এই বিষয়সমূহক আগবঢ়াই লৈ যাবৰ কাৰণে যিটো প্ৰয়োজনীয়, যিটো নিখুঁত পৰিকল্পনা, এই পৰিকল্পনাহীনতা বা পৰিকল্পনাৰ অভাৱ আমি দেখিবলৈ পাইছোঁ। গতিকে আহি থাকিবলগীয়া দিনসমূহত অসমৰ সমাজ জীৱনক, অসমৰ জাতীয় জীৱনক আগবঢ়াই লৈ যাবৰ কাৰণে আমি সকলোৱে একত্ৰিতভাৱে, সন্মিলিতভাৱে প্ৰয়াস কৰিব লাগিব। অসম জাতীয় পৰিষদৰ যিটো আদৰ্শ, যিটো চিন্তা, এইটো ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেতিয়া এই ইয়াৰ জন্মৰ আধাৰ বা পৃষ্ঠভূমি যেতিয়া তৈয়াৰ কৰিছিল, তেতিয়াই ইয়াৰ আদৰ্শ, দৃষ্টিভংগী, দৰ্শনৰ কথা ইতিমধ্যে উল্লেখ কৰিছে। গতিকে পৰামৰ্শদাতা সমিতিয়েও সেই সম্পৰ্কত আহি থাকিবলগীয়া দিনসমূহত অসমত এটা বিকল্প জাতীয়তাবাদী, আঞ্চলিকতাবাদী ৰাজনৈতিক শক্তিৰ উত্থানৰ কথা তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে। তেওঁলোকেও অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ সমন্বয়ৰ কথা, এইখন অসমত যাতে সাম্প্ৰদায়িকতাৰ বিষবাস পয়, সাতাম পুৰুষে ঐক্য, সমন্বয়, সম্প্ৰীতি যাতে বিঘ্নিত কৰিব নোৱাৰে, প্ৰতিটো জাতি জনগোষ্ঠীৰ অধিকাৰ যাতে সুৰক্ষিত হয়, 1951 চনৰ পৰা 71লৈ অহা যিসকল বিদেশীক ইতিমধ্যে নাগৰিকত্ব দিলোঁ, তেওঁলোকৰ মৰ্যাদা, তেওঁলোকৰ অধিকাৰ, তেওঁলোকৰ নিৰাপত্তা, তেওঁলোকৰ ভৱিষ্যত, এই সম্পৰ্কতো উল্লেখ কৰিছে। এই সকলো ধৰণৰ কথা বতৰা অসম পৰামৰ্শদাতা সমিতিয়ে উল্লেখ কৰিছে। অসম চুক্তি 6 নম্বৰ দফা কাৰ্যকৰী কৰাৰ কথা, অসম চুক্তি আখৰে আখৰে পালন কৰাৰ কথা, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া হ'ল ৰাজনৈতিক অদূৰদৰ্শিতা, সদিচ্ছাৰ অভাৱৰ কাৰণে বিদেশী মুক্ত, ত্ৰুটিহীন এখন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী অসমৰ জনগণে নাপালে, পৰৱৰ্তী দিনত এই সম্পৰ্কত আমাৰ চিন্তা, দৃষ্টিভংগী কেনেকুৱা হ'ব, এই সম্পৰ্কত পৰামৰ্শদাতা সমিতিৰ তেওঁলোকৰ ৰাজনৈতিক যিটো দিক দৰ্শন, তাত তেওঁলোকে স্পষ্টকৈ উল্লেখ কৰিছে। গতিকে সেই বিষয়সমূহক আমি আধাৰ হিচাপে লৈ পৰৱৰ্তী দিনৰ আমাৰ যিটো যাত্ৰা, এই যাত্ৰাত আমি আগবাঢ়িব লাগিব। গতিকে বিগত সময়ছোৱাত জাতীয় পৰিষদৰ বিভিন্ন প্ৰান্তৰ যিসকল শ্ৰদ্ধাৰ বিষয়ববীয়া আছে, যিসকল কৰ্মকৰ্তা আছে, তেওঁলোকে বিভিন্ন সময়ত আহ্বান জনাইছিল যে এই জাতীয় পৰিষদলৈ মই আহিব লাগে। গতিকে তেওঁলোকৰ যি আহ্বান, তাৰ প্ৰতি মই শ্ৰদ্ধা জনাই মই আজি জাতীয় পৰিষদত
আহি থাকিবলগীয়া রাজন রাজনৈতিক অভিবর্তনের সময়ত মই যোগদান করার কথা মই ঘোষণা করল। মই আহি থাকিবলগীয়া দিন সমূহত দেশ সমাজ আর জাতির হকে থাকি সমাজ দেশ আর জাতির সপক্ষে মোর যাতে আহি থাকিবলগীয়া দিন সমূহত এই যাত্রাটোত অতি শক্তিশালী রূপত যাতে আমি আগবাহি যাব পারো, আত্মনিয়োগ করিব পারো। অসমৰ ৰাইজৰ পৰা বিভিন্ন সময়ত মই দিহা পৰামৰ্শ বিচাৰিছোঁ, সকলোৰে পৰা আশীৰ্বাদ শুভাশিষ বিচাৰিছোঁ। তাৰ লগে লগে জাতীয় স্বাৰ্থত মই ইতিমধ্যে কৈছোঁ যে মই কোনো কাৰণতে কেতিয়াও আপোচ নকৰোঁ। ছাত্ৰ সন্থাত থাকোঁতে মই নিজকে এগৰাকী কথাৰ মানুহ হিচাপে, কথা দিলে কাম কৰিব লাগে, কথা মতে কাম কৰিব লাগে, তেনেকুৱা এটা চিন্তাৰে মই তেনেকুৱা এটা দৰ্শনেৰে পৰিচালিত হৈছিলোঁ। সেই দৰ্শনটোক মই শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিব পাৰিলোঁ নে নোৱাৰিলোঁ এইটো অসমৰ জনগণে বিচাৰ কৰিব। কিন্তু আহি থকা দিনসমূহতো মই এগৰাকী আপোচবিহীন, এগৰাকী জাতীয় জীৱনৰ কাৰণে স্বাভিমানী, এগৰাকী যোদ্ধা সৈনিক হিচাপে যাতে মই আত্মনিয়োগ কৰিব পাৰোঁ জাতীয় জীৱনৰ এই যাত্ৰাটোত, সেইকাৰণে সকলোৰে সকলো সময়ত প্ৰতি মুহূৰ্তত অসমৰ ৰাইজৰ সতৰ্ক দৃষ্টি যাতে মোৰ ওপৰত থাকে, সকলোৱে যাতে প্ৰতি মুহূৰ্তত মোক চোকা নজৰ দিয়ে, চোকা সমালোচনা কৰে, এচুলি মানুহ যাতে মোৰ কথা বতৰা জাতীয় স্বাৰ্থত যাতে মই বিচলিত নহওঁ তাৰ কাৰণে ৰাইজে মোক যাতে বাট দেখুৱাই দিয়ে তাৰ প্ৰতিও মই সকলো ৰাইজৰ প্ৰতি, অসমৰ জনগণৰ প্ৰতি মই আহ্বান জনাইছোঁ আৰু ক'ব খুজিছোঁ যে আহি থাকিবলগীয়া দিনসমূহত জাতীয়তাবাদৰ শক্তিশালী ভেটি প্ৰতিষ্ঠা কৰাটো আমাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ কথা হ'ব। দীঘলীয়া প্ৰাক স্বাধীনতাৰ কালৰ পৰা বা স্বাধীনতাৰ পৰৱৰ্তী পৰ্যায়ত অসমত এটা শক্তিশালী আপোচবিহীন জাতীয় শক্তি, জাতীয় চেতনা, জাতীয়তাবাদ প্ৰতিষ্ঠা কৰাই আমাৰ সকলোৰে সপোন আছিল, যাতে আপোচবিহীনভাৱে দিল্লীৰ যিটো তেওঁলোকৰ আগ্ৰাসী যিটো মানসিকতা, সেই মানসিকতাৰ বিপৰীতে আমাৰ এই ফেডাৰেল ব্যৱস্থাত যাতে আমাৰ অধিকাৰ যাতে সুৰক্ষিত কৰিব পাৰে, দিল্লীৰ শাসকবৰ্গৰ লগত চকুত চকুত হৈ অসমৰ মানুহৰ অধিকাৰৰ হকে ৰাজনৈতিক নেতৃত্ব যাতে অসমত আহিব পাৰে, তেনেকুৱা ধৰণৰ পৰিৱেশ এটা যাতে সৃষ্টি হয়, তেনেকুৱা আদৰ্শ এটা যাতে প্ৰতিষ্ঠা হয়, সেই লক্ষ্য, সেই চিন্তাৰ আগন্তুক দিনত আমি সকলোৱে আগবাঢ়িব লাগিব। তাৰ লগে লগে কোনো কাৰণতে যাতে আমি দিল্লীৰ কথাত যাতে কেৱলমাত্ৰ ক্ষমতাৰ কাৰণে আমি যাতে কোনো কাৰণতে কম্প্ৰমাইজ যাতে বা আপোচ নকৰোঁ, তেওঁলোকৰ যাতে বহতীয়া হৈ থাকিব লগা নহয়, বহতীয়া হৈ কেৱলমাত্ৰ ক্ষমতাত ক্ষমতাক খামোচ মাৰি থকাৰ যাতে ধৰণৰ যাতে পৰিৱেশ কোনো কাৰণত এইখন অসমত নহয়, স্বাভিমানী আপোচবিহীন অসমৰ জাতীয়তাবাদ, বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকৰ সমন্বয়ত গঢ় লৈ উঠা জাতীয়তাবাদ, অসমৰ জনগণৰ আত্মপৰিচয়ৰ সংগ্ৰাম, সংকটৰ ক্ষণত ইয়াক বলিষ্ঠভাৱে প্ৰতিষ্ঠা কৰাৰ চিন্তা, এই সকলো ধৰণৰ কথা বতৰাক আগন্তুক দিনত ৰাজনৈতিকভাৱে ইয়াক যাতে ন্যায় প্ৰতিষ্ঠা যাতে আমি সকলোৱে সন্মিলিতভাৱে কৰিব পাৰোঁ, সেই যাত্ৰাত মই চামিল হ'ব খুজিছোঁ, তাৰ এগৰাকী যোদ্ধা হ'ব খুজিছোঁ, সৈনিক হ'ব খুজিছোঁ। গতিকে অসমৰ সমগ্ৰ অসমৰ জনগণৰ মই আশীৰ্বাদ শুভাশিষ বিচাৰিছোঁ আৰু আহি থাকিবলগীয়া দিনসমূহত প্ৰতিগৰাকী ব্যক্তিৰ সহায় সমৰ্থন, বিগত সময়ছোৱাত যেনেকৈ সংবাদ জগতৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিয়ে আমাক সহায় সহযোগিতা আগবঢ়ালে, বাট দেখুৱালে, তেওঁলোকৰ প্ৰতিও শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতসকলেও আহি থাকিবলগীয়া এদিন সময়ত দিহা পৰামৰ্শ দিব যাতে তেখেতসকলে সমালোচনাও আগবঢ়াই, গঠনমূলক সমালোচনাই আমাৰ ভৱিষ্যতৰ যিটো যাত্ৰা এইটো অতি শক্তিশালী আৰু বলিষ্ঠ কৰিব। তাৰ কাৰণে সকলোৰে প্ৰতি আহ্বান জনাই, শ্ৰদ্ধা জনাই, সেৱা নিবেদন কৰি মই মোৰ ক'বলৈ এইখিনি সামৰিছোঁ। চক এই যিটো জাতীয় আদৰ্শৰ কথা কৈ আছোঁ বা যিটো চিন্তা, সেই সম্পৰ্কীয় কথা বতৰা আমি সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেতিয়া অসম পৰামৰ্শদাতা সমিতি আমি গঠন কৰিছিলোঁ, এই যিটো সন্তান ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ, এই সন্তানৰ পৰৱৰ্তী দিনৰ যাত্ৰাত মই চামিল হ'ব খুজিছোঁ। গতিকে এই ধাৰাটোৰ লগত অংশগ্ৰহণ কৰাৰ মূল কথাটোৱেই হ'ল যে আহি থাকিবলগীয়া দিনসমূহত যিবোৰ বিষয়, যিবোৰ জাতীয় ইস্যু মই উত্থাপন কৰিছিলোঁ, যিবোৰ চিন্তাৰ লগত যিটো দৃষ্টিভংগী, দৰ্শন আৰু আদৰ্শৰ যিবোৰ কথা আছিল, তাৰ লগত এই যিটো অসম জাতীয় পৰিষদ যিটো ৰাজনৈতিক দল, এই দলটোৰ আদৰ্শ আৰু চিন্তাৰ আমাৰ মিলন আছে, বা আমি কৈ অহা কথা বতৰাবোৰৰ লগত ইয়াক আধাৰ হিচাপে লৈ পৰামৰ্শদাতা সমিতিৰ পৰামৰ্শ, ইয়াৰ দাৰ্শনিক কথা বতৰা, ইয়াৰ তত্ত্বাত্বিক চিন্তা, জাতীয় চেতনাৰ লগত অসম জাতীয় পৰিষদৰ যিটো আদৰ্শগত মিল আছে, সেই চিন্তাৰে আমি আগন্তুক দিনত আগবাঢ়িব খুজিছোঁ। গতিকে মই ভাবোঁ যে আগন্তুক দিনত, মই এই কথা ইতিমধ্যে উল্লেখে কৰিছোঁ যে ঐক্যবদ্ধ জাতীয়তাবাদী শক্তিৰ বিকল্প নাই, গতিকে মই আহি থাকিবলগীয়া দিনসমূহত
সকলো জাতীয়তাবাদী শক্তি আঞ্চলিকতাবাদী শক্তিক ঐক্যবদ্ধভাৱে আগবাঢ়ি আহিবৰ কাৰণেও মই আহ্বান জনাম। অসম জাতীয় পৰিষদৰ যিসকলে দায়িত্ব গ্ৰহণ কৰি আছে বা যিসকলে সাংগঠনিক কাম কাজ তেওঁলোকে চলাই আছে তেওঁলোকৰ প্ৰতিও মোৰ বিনম্ৰ আহ্বান থাকিব যে আগন্তুক দিনত আমি সকলোৱে ঐক্যবদ্ধভাৱে আঞ্চলিকতাবাদ জাতীয়তাবাদক আগবঢ়াই লৈ যাব লাগিব। অন্যথা আন যিবোৰ শক্তি আছে, আন যিবোৰ ৰাজনৈতিক শক্তিয়ে সাম্প্ৰদায়িকতাৰ বিষবাস পঢ়িছিছে, বিভিন্ন ধৰণৰ ভোট বেংকৰ ৰাজনীতি কৰিছে, ধৰ্মীয় মেৰুকৰণ কৰিছে, সমাজত উন্নয়নৰ যাত্ৰা পথত তেওঁলোকে উন্নয়নমুখী যাত্ৰা নকৰি বিভিন্ন ধৰণে মানুহক প্ৰলোভিত কৰি মোহাচন্ন কৰি এটা বিপথে পৰিচালিত কৰিব খুজিছে, সেইসমূহ শক্তিয়ে সুযোগ গ্ৰহণ কৰিব, ৰাজনৈতিক সুযোগ গ্ৰহণ কৰিব বা তেনেকুৱা ধৰণৰ তেওঁলোকে লাই পাব। গতিকে আহি থাকিবলগীয়া দিন হওক, মই ভাবোঁ যে সকলো আঞ্চলিকতাবাদী জাতীয়তাবাদী শক্তিয়ে ঐক্যবদ্ধভাৱে অসমৰ ৰাজনৈতিক যাত্ৰাটোত তেওঁলোক আগবাঢ়িব। নিশ্চিতভাৱে 21ত হ'ব জাতীয়তাবাদৰ চৰকাৰ, জাতীয়তাবাদ প্ৰতিষ্ঠা হ'ব, জাতীয়তাবাদৰ চৰকাৰ হ'ব, অসমৰ ৰাইজৰ সপোনৰ চৰকাৰ হ'ব, অসমৰ ৰাইজে বিচৰা ধৰণৰ সকলো কথাৰ সমাধান তাত পাব, নিজৰ শৈক্ষিক ভৱিষ্যত, সুৰক্ষিত শৈক্ষিক ভৱিষ্যত, সংস্থাপন, স্বনিয়োজন, ভাষা কৃষ্টি সংস্কৃতিৰ সুৰক্ষিত ভৱিষ্যত, সমন্বয়, সাম্প্ৰদায়িকতাহীন পৰিৱেশ, বিভিন্ন জাতি জনগোষ্ঠীয়ে ঐক্যবদ্ধভাৱে জাতি গঠন প্ৰক্ৰিয়াৰ বুনিয়াদ শক্তিশালী কৰিব, অৰ্থনীতিৰ ভৱিষ্যত সুৰক্ষিত কৰিব, ভাল সাহিত্য, ভাল সংস্কৃতি, ৰাজনৈতিক অধিকাৰ আৰু প্ৰভুত্ব এইখন অসমত সুৰক্ষিত হ'ব, সামাজিক ন্যায় প্ৰতিষ্ঠা হ'ব। মই ভাবোঁ যে অসমৰ জনগণে বিচাৰি থকা সপোনৰ এখন চৰকাৰ, অসমৰ জনগণৰ মনৰ এখন চৰকাৰ আহি থাকিবলগীয়া দিনসমূহত 21ত নিশ্চিতভাৱে পাবলৈ সক্ষম হ'ব। এইটো মই দৃঢ় বিশ্বাসী হৈ আত্মপত্যৰে এই কথা মই ক'ব পাৰোঁ। এইটো হ'ব, কাৰণ এইটো সময়ৰ আহ্বান। গতিকে মই ভাবোঁ, মই অত্যন্ত আশাবাদী, খুব সোনকালে নিশ্চিতভাৱে এই কথা বতৰাবোৰ আগবাঢ়িব, কাৰণ জাতিৰ যেতিয়া সংকট থাকিব তেতিয়া নিশ্চিতভাৱে সংকট নাইকিয়া কৰিবৰ কাৰণে, সংকট মৰিখন কৰিবৰ কাৰণে, সংকট উফৰাই পঠাবৰ কাৰণে নিশ্চিতভাৱে যিটো মূল লক্ষ্য, কাৰণ অসমৰ জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যতটোৱে মূল লক্ষ্য। ইয়াত ব্যক্তিগত আশা, অভিলাষ, ব্যক্তিগত আত্মপ্ৰতিষ্ঠাৰ প্ৰশ্ন ইয়াত জড়িত হৈ থকা নাই। আমি প্ৰতিষ্ঠা কৰিব খুজিছোঁ এটা শক্তিশালী জাতীয়তাবাদৰ বৰভেটি। আমি অসমৰ সমাজ জীৱনক তেওঁলোকে বিচাৰি থকা আকাংক্ষিত তেওঁলোকৰ যিখন সমাজ, সপোনৰ যিখন সমাজ, সপোনৰ যিখন অসম, যি অসমৰ ৰাজনৈতিকভাৱে সমাধান সূত্ৰ, নেতৃত্ব জাতীয়তাবাদী বা আঞ্চলিকতাবাদী শক্তিসমূহে দিব পাৰিব, তেনেকুৱা এটা সপোনৰ আশাত অসমৰ ৰাইজ তেওঁলোকে সকলোৱে আশা পালি আছে। নিজে নিজৰ ভৰিৰ ওপৰত থিয় হৈ থাকিব পাৰিব, নিজে আত্মমৰ্যাদাৰে জীয়াই থাকিব পাৰিব, সেই সপোন যিহেতু আমাৰ মূল লক্ষ্য, তাত প্ৰলোভন বা বিভিন্ন ধৰণৰ বেলেগে বেলেগে থকা মেলা কথা বতৰা, ক্ষমতাৰ কাৰণে খোৱা কামোৰা, এইবোৰ কথাই কেতিয়াও ঠাই নাপায়, শোভা নাপায়। মই ভাবোঁ যে আহি থাকিবলগীয়া দিনসমূহত অসমৰ জাতীয় স্বাৰ্থত সকলোৱে ঐক্যবদ্ধ হ'ব, জাতীয়তাবাদৰ ভেটি, বৰ ভেটি শক্তিশালী হ'ব, আৰু সেই জাতীয়তাবাদৰ পতাকাৰ তলত সকলোৱে আমাৰ সপোনৰ সমাজখন, সপোনৰ অসমখন বিচাৰি পাব। নিশ্চিতভাৱে চক সেই কথাটো সঁচা, কিন্তু ৰাজনৈতিকভাৱে এই গোটেই বিষয়টো আগবাঢ়িবলৈ নিশ্চয় সকলোৰে পৰিকল্পনা লাগিব। সময় হাতত তাকৰ, ৰাতিৰ ভিতৰতে গড় বান্ধিবৰ কাৰণে ৰাইজে প্ৰয়াস সকলোৱে হাতত ল'ব লাগিব। সেইকাৰণে মই বিভিন্ন সময়ত কৈছোঁ যে এইবাৰ পৰীক্ষা জাতীয়তাবাদী যিবোৰ ৰাজনৈতিক শক্তি, তেওঁলোকৰ উপৰিও ৰাইজৰ ওপৰতো খুব ডাঙৰ পৰীক্ষা আছে। গতিকে ৰাইজে এই পৰীক্ষাত মই আশা কৰিছোঁ যে তেওঁলোকে উত্তীৰ্ণ হ'ব, আৰু এই যিটো সময়, কম সময়ৰ ভিতৰতে এই গোটেই কামটো সম্ভৱপৰ তেওঁলোকে কৰি তুলিব, জাতীয়তাবাদৰ বিজয় ধ্বজা উৰুৱাৰ কাম, জাতীয়তাবাদী চৰকাৰ এখন অনাৰ কাম, এই কামত অসমৰ জনসাধাৰণৰ সক্ৰিয় সমৰ্থনত, তেওঁলোকৰ প্ৰচেষ্টাত আমি আগন্তুক দিনত সেই লক্ষ্যত আমি উপনীত হ'ব পাৰিম বুলি মই আশাবাদী। ৰাইজ স্পষ্ট, ৰাইজে জানে অসমৰ ভাল ভৱিষ্যত ক'ত কিয় লাগে। ৰাইজে স্পষ্ট জাতীয়তাবাদৰ বৰভেটি প্ৰতিষ্ঠা কৰিব লাগে। গতিকে ৰাইজে তেওঁলোকে নিজৰ লক্ষ্য স্থিৰ কৰি লৈছে, আহি থাকিবলগীয়া দিনসমূহত সকলো ধৰণৰ সাম্প্ৰদায়িক শক্তিক ওফৰাই, বিভাজনকামী শক্তিক ওফৰাই, উন্নয়নৰ নামত বৰঢোল বজাই অসমৰ ৰাইজক বিভ্ৰান্ত কৰি এটা উন্নয়নহীন পৰিৱেশৰ মাজলৈ ঠেলি দিয়া, সংস্থাপনহীনতাৰ মাজলৈ ঠেলি দিয়া, অবাধ দুৰ্নীতিৰ পাহাৰ গঢ়া,
এই গোটেই কথা বতৰাবোৰৰ বিৰুদ্ধেহে ৰাইজে ভোটদান কৰিব, মতদান কৰিব, এই কথাটো স্পষ্ট। লক্ষ্য আদৰ্শ, যিটো আমি যিটো আদৰ্শৰ কথা কৈছোঁ, সেই আদৰ্শত অসমৰ জনগণে নিশ্চিতভাৱে মতদান কৰিব, ভোটদান কৰিব। চক, মই বাৰে বাৰে কৈ আহিছোঁ, মই এগৰাকী যোদ্ধা হ'ব খোজোঁ, সৈনিক হ'ব খোজোঁ। মোৰ যি দায়িত্বতে দিব মই সেই দায়িত্ব নিষ্ঠা আৰু সততাৰে পালন কৰিম, আপোচবিহীনভাৱে মই পালন কৰিম। আৰু এই যিটো যাত্ৰা, এই যাত্ৰাত সহযোগিতা সৰ্বোত্তপ্ৰকাৰে মোৰ সৰ্বোচ্চ উজাৰি মই সহযোগিতা আগবঢ়াম। গতিকে যেনেকুৱা ধৰণৰ দায়িত্বই যিসকল এতিয়া তেওঁলোকে নেতৃত্ব লৈ আছে বা যিসকলে মূল মূল দায়িত্বত আছে, তেওঁলোকে যেনেকুৱা ধৰণৰ দায়িত্ব দিব সেই দায়িত্বলৈ আগন্তুক দিনত মই আগবাঢ়ি যাম। মোৰ কেৱল মাত্ৰ লক্ষ্য অসমৰ জাতীয় জীৱনৰ সেৱা, অসম মাতৃৰ সেৱা। গতিকে সেই চিন্তাৰে আগন্তুক দিনৰ যাত্ৰাটো মই আগবঢ়াই লৈ যাব খুজিছোঁ। সফলতা বিফলতা সকলো কথা জনগণৰ ইচ্ছা আৰু তেওঁলোকৰ চিন্তাৰ ওপৰতে নিৰ্ভৰ কৰিব। গতিকে আমি আশাবাদী আৰু আমি দেখিছোঁ আশাৰ কিৰণ জনগণৰ মাজলৈ যেতিয়া গৈছোঁ, গাঁৱে ভূঞে মানুহৰ মাজলৈ যেতিয়া গৈছোঁ, দেখিছোঁ যে ৰাইজৰ মাজত সেই আৱেগটো আছে। এতিয়া এনেকুৱা ধৰণৰ চল চাতুৰি কাছৰাজি চলি থাকিব আৰু মই সেইকাৰণে আঞ্চলিকতাবাদী যিসমূহ শক্তি আছে, জাতীয়তাবাদী যিবোৰ শিবিৰ আছে, তেওঁলোকে এই কথাটো উপলব্ধি কৰিব লাগিব যে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ আগ্ৰাসী তেওঁলোকৰ যিটো চিন্তা, তেওঁলোকৰ যিটো ৰাজনৈতিক এজেণ্ডা, তেওঁলোকৰ সাম্প্ৰদায়িক যিবোৰ এজেণ্ডা, তাৰ মাজত যদি বিলীন হৈ যায় বা তাৰ লগত যদি চামিল হ'বৰ কাৰণে যদি কোনোবাই প্ৰয়াস কৰে, মই ভাবোঁ যে আহি থাকিবলগীয়া দিনসমূহত জাতীয়তাবাদ আঞ্চলিকতাবাদ সংকটত পৰিব। গতিকে আমি সকলোৱে পৰৱৰ্তী দিনত আমাৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে, অসমৰ মানুহৰ আত্মপৰিচয়ৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে আমি সকলোৱে সচেতন হৈ সকলোৱে সঠিক চিন্তাৰে আগবাঢ়ি যাব লাগিব আৰু একেলগে এই ৰাষ্ট্ৰীয় যিবোৰ ৰাজনৈতিক দলৰ চিন্তা, তেওঁলোকৰ যিবোৰ আদৰ্শক ইয়াক প্ৰতিহত কৰিবৰ কাৰণে আমি সকলোৱে চিন্তা চৰ্চা কৰিব লাগিব। মই এইটো স্পষ্টকৈ কৈছোঁ যে ঐক্যবদ্ধ জাতীয়তাবাদী শক্তিৰ কোনো বিকল্প নাই, ঐক্যবদ্ধ জাতীয়তাবাদৰ বিকল্প নাই, স্পষ্ট কথা। নহ'লে অন্যথা ভোট বিভাজন হোৱাৰ পিছত কংগ্ৰেছ, বিজেপি, AGP, AIDF এইসমূহ শক্তিয়ে ইয়াৰ পৰা লাভৱান হ'ব। গতিকে মই ভাবোঁ যে নিশ্চিতভাৱে 100% আঞ্চলিকতাবাদী শক্তি, জাতীয়তাবাদী শিবিৰ একত্ৰিত হ'ব লাগে, সকলো হ'ব লাগে, ৰাইজৰ দল আৰু আন যিবোৰ শক্তি যিবোৰ এতিয়াও বিভিন্ন ৰাষ্ট্ৰীয় শক্তিৰ কবলত আছে তেওঁলোকো আহিব লাগে। তেওঁলোকো আহি আঞ্চলিকতাবাদী ধাৰাটোৰ লগত তেওঁলোক আহি চামিল হ'ব লাগে, ইয়াত একত্ৰিত হ'ব লাগে, কাৰণ অন্যথা আহি থাকিবলগীয়া দিনসমূহতো তেওঁলোকৰ যিটো জাতীয়তাবাদৰ যিটো আধাৰ ইয়াকো বিঘ্নিত কৰিব, ইয়াৰ প্ৰতিও সংকট আহিব। সংকট দেখিছে মানুহে, অভিজ্ঞতাৰ পৰা শিকিব লাগিব। গতিকে ক্ষুদ্ৰ ক্ষুদ্ৰ জাতিসত্তাবোৰৰ তেওঁলোকৰ আত্মপৰিচয়, তেওঁলোকৰ মৰ্যাদা, তেওঁলোকৰ সামাজিক ৰাজনৈতিক যিবোৰ ভৱিষ্যত, এই ভৱিষ্যতবোৰ যদি সুৰক্ষিত কৰিব লাগে তেওঁলোকৰ কাৰণেও মূল ভেটিটো আঞ্চলিকতাবাদ বা জাতীয়তাবাদ। চক, বহু ব্যক্তিয়ে আহিব, মই ভাবোঁ যে মই ৰাইজলৈ আহ্বানো জনাইছোঁ অসমৰ জনগণলৈ যে তেওঁলোকে সকলোৱে আহি অসম জাতীয় পৰিষদত চামিল হ'ব লাগে, কাৰণ দেশ বিক্ৰী কৰিবলৈ ওলাইছে, জাতি সংকটত, ভাষা কৃষ্টি সংস্কৃতি সংকটত, ব্যক্তিগতকৰণ, আমাৰ ভূমি, আমাৰ কৃষি এতিয়া চাৰিওফালে যেতিয়া বিক্ৰী কৰিবলৈ ওলাইছে, এই সময়ত ৰাইজে সজাগ হ'ব লাগে, সচেতন হ'ব লাগে, কাৰণ ক্ষণিকৰ ভালৰ কাৰণে, ক্ষণিকৰ সুখৰ কাৰণে জাতিৰ ভৱিষ্যত যাতে অন্ধকাৰৰ দিশলৈ নাযায় তাৰ কাৰণে সকলোৰে প্ৰতি আহ্বান জনাইছোঁ আৰু ক'ব খুজিছোঁ অসম প্ৰতিগৰাকী ব্যক্তিয়ে আহি অসম জাতীয় পৰিষদত তেওঁলোকে যোগদান কৰক, চামিল হওক জাতিৰ ভাল ভৱিষ্যতৰ কাৰণে। জাতিৰ সংকটৰ সময়ত সকলোৱে আহি অসম জাতীয় পৰিষদৰ পতাকাৰ তলত চামিল হ'বৰ কাৰণে, একত্ৰিত হ'বৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু আশা ৰাখিছোঁ আহি থাকিবলগীয়া দিনসমূহত আমি অসমৰ ৰাইজৰ সপোনৰ অসমখন, অসমৰ ৰাইজে বিচাৰি থকা যিবোৰ অধিকাৰৰ প্ৰশ্ন বা উন্নয়নৰ যিবোৰ বিষয়সমূহ, এইবোৰ সকলো আমি এই আঞ্চলিকতাবাদী জাতীয়তাবাদী শক্তিৰ যোগেদি আমি আগবঢ়াই লৈ যাব পাৰিম।